কত কি হয়েছে আজি? হয়, গোপনসূত্রৰ পমখেদি আমি গটঙা এরিয়াত দুটা বেঞ্চৰ মিল চলি আছে বুলি খবৰ পাইছিলোঁ। সেইটো হিচাপত যিহেতু ইনফৰ্মাৰে আমাক ইনফৰ্মেশ্যন দিছিলে, চ' আমি গৈ দুটা কাঠফলা মিল ওচৰৰ পৰা তেওঁলোকে আচলতে খুলি থৈছিলে। তাৰপিছত আমি ওচৰত অকণমান বিচাৰ খোচাৰ কৰোঁতে পালোঁ। তাৰপিছত আমি লৈ আনিব সক্ষম হৈছোঁ। হয়, অলপ কাঠ আমি পাইছোঁ। মানুহ বৰ্তমানলৈকে ধৰিব পৰা হোৱা নাই, যিহেতু বাহনীৰ তলত আছিলে। আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ, ৰিচেণ্ট টাইমত মেবি ধৰিব পাৰিম। Good, very good.